ইজে অগ্নিবীণার টান কবি অম্বিকাগিরি রায়চৌধুরী। ইজে অগ্নিবীণার টান এইটো নহয় হাঁহি তামাচাৰ ভাগৰ জুৰুৱা গান। ইজে জীৱন মৰণ একাকাৰ কৰা অগ্নিবীণাৰ টান। ইজে শত অপমান লাঞ্ছনা হানি উজৰা অসীমতা। ইজে ৰুদ্ধ আত্মবেদনা নিজৰে ওলোৱা অনল ভাৱ। ইজে ক্ষুধাৰ কাৰণে দেৱ দানৱৰ সিন্ধু মথন গান। ইজে মৃত্যুঞ্জয় পদৰ কাৰণে মহা হলাহল পান। ইজে মাতৃচৰণ পূজাৰ বেদীত হৃদয় ৰক্তদান। ইজে ভাই ভাই সবে চকু প্ৰচাৰতে এক হৈ যোৱা প্ৰাণ। ইজে হীনতা নিচতা ভীৰুতা দীনতা জোকাৰি পেলোৱা ভাৱ। ইজে এক ৰূপে ৰখে এক ৰঙে চঙে এক কৰি দিয়া চাল। ইজে মহামানৱতা মূৰ্ছিত হোৱা অতি ঘোৰ অপমান। ইজে উৎপীড়কৰ ঘৃণিত গৰ্ব গুৰি কৰা অভিযান। ইজে সুপ্ত জীৱন চকোৱা জগোৱা ব্ৰজ নিনাদ তান। ইজে মানৱৰ অধিকাৰ হেতু কৰা শৃংখল অভিযান। ইজে নৰ নাৰায়ণ লাঞ্ছিত হোৱা ভয়াৱহ ইতিহাস। ইজে জীৱনৰ হকে মৰিবৰ হেতু প্ৰাণ ভৰা অভিলাষ। ইজে মুক্ত জীৱন বন্ধন কৰা কঠোৰ ব্যথাৰ হান। ইজে মানৱতা অৱমাননাকাৰীক মৰ্দিত কৰাৰ ধ্যান। ইজে শত আঘাতৰ ৰক্ত ধোৱা শ্ৰাৱণৰ মহাবান। ইজে মাতৃ আদেশ সন্তান প্ৰাণ দিবলৈকে বলিদান। ধন্যবাদ। নমস্কাৰ। মাননীয় সঞ্চালকালয়া আৰু উপস্থিত কৰ্মচাৰী আহিছে। এই যে অগ্নিবীণাৰ টান আবৃত্তি কৰিবলৈ লোৱা কবিতাটো লিখিৰ নাম কবি অসম কেশৰী অম্বিকাগিৰি ৰায়চৌধুৰী। এইটো নহয় হাঁহি তামাচাৰ ভাগৰ জুৰুৱা। ই যে জীৱন মৰণ একাকাৰ কৰা অগ্নিবীণাৰ টান। ই যে শত অপমান লাঞ্ছনা হানি উজৰা অহিংসা। ই যে ৰুদ্ধ আত্মা বেদনা নিগৰি ওলোৱা অনল ভাৱ। ই যে ক্ষুধাৰ কাৰণে দেৱ দানৱৰ সিন্ধু মথন গান। ই যে মৃত্যুঞ্জয় পদৰ কাৰণে মহা হলাহল পান। ই যে মাতৃচৰণ পূজাৰ বেদীত হৃদয় ৰক্তদান। ই যে ভাই ভাই সবে চকুৰ প্ৰচাৰতে এক হৈ যোৱা প্ৰাণ। ই যে হীনতা নিচতা ভীৰুতা দীনতা জোকাৰি পেলোৱা ভাৱ। ই যে একে ৰূপে ৰখে একে ৰঙে চঙে এক কৰি দিয়া চাল। ই যে মহামানৱতা মূৰ্ছিত হোৱা অতি ঘোৰ অপমান। ই যে উৎপীড়কৰ ঘৃণিত গৰ্ব গুৰি কৰা অভিযান। ই যে সুপ্ত জীৱন চকোৱা জগোৱা বজ্ৰ নিনাদ টান। ই যে মানৱৰ অধিকাৰ হেতু কৰা শৃংখল অভিযান। ই যে নৰ নাৰায়ণ লাঞ্ছিত হোৱা ভয়াৱহ ইতিহাস। ই যে জীৱনৰ হকে মৰিবৰ হেতু প্ৰাণ ভৰা অভিলাষ। ই যে মুক্ত জীৱন বন্ধন কৰা কঠোৰ ব্যথাৰ হান। ই যে মানৱতা অৱমাননাকাৰীক মৰ্দিত কৰাৰ ধ্যান। ই যে শত আঘাতৰ ৰক্ত ধোৱা শ্ৰাৱণৰ মহাবান। ই যে মাতৃ আদেশ প্ৰাণ দিবলৈকে বলিদান। এইটো নহয় হাঁহি তামাচাৰ ভাগৰ জুৰুৱা গান। ই যে জীৱন মৰণ একাকাৰ কৰা অগ্নিবীণাৰ গান। ই যে জীৱন মৰণ একাকাৰ কৰা অগ্নিবীণাৰ গান। ধন্যবাদ। নমস্কাৰ।